ৱেলকাম টু স্মাৰ্ট অধ্যয়ন। চ' আজিৰ পৰা এটা নতুন ছিৰিজ আৰম্ভ কৰিব লৈছোঁ। চ' এই ছিৰিজটো আপোনাৰ লুচেণ্ট জিকে বুকখনৰ পৰাই লোৱা হৈছে আৰু এই ছিৰিজটোত আপোনালোকৰ কাৰণে থাকিব টোটেল 300টা কুৱেশ্যন জিঅ'গ্ৰাফিৰ পৰা, অৰ্থাৎ আমি ভূগোলৰ পৰা 300টা ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম। আৰু আপোনালোকক জনাওঁ, এই যিটো ছিৰিজ, এই ছিৰিজটো আপোনালোকে সকলো ধৰণৰ পৰীক্ষাৰ কাৰণে চাব পাৰিব। চেণ্ট্ৰেল গভৰ্ণমেণ্টেই হওক বা আমাৰ আছাম গভৰ্ণমেণ্টৰ যিকোনো এক্সাম, আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হওক, তাৰ উপৰিও আপোনাৰ আছাম পুলিচ এছ আই, ডি এম ই, ডি এইচ এছ, এই সকলো ধৰণৰ পৰীক্ষাৰ কাৰণে আপোনালোকৰ এই ছিৰিজটো সহায় হ'ব। আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যদি কথা ক'বলৈ যাওঁ, এছ এছ চি মেইনলি আপোনালোকে চাব পাৰে, চি আৰ পি এফ হওক, তাৰপিছত আপোনাৰ বেংকিং, ৰেলৱেজ, এই সকলো পৰীক্ষাৰ এই ছিৰিজটোৱে আপোনালোকক সহায় কৰিব। চ' আজি আমি আৰম্ভ কৰিম ভিডিঅ' নম্বৰ 1, আৰু ভিডিঅ' নম্বৰ 1তো আপোনালোকৰ কাৰণে টোটেল 20টা কুৱেশ্যন থাকিব, আৰু তাৰ ভিতৰত যিকোনো এটা প্ৰশ্ন মই আপোনালোকৰ কাৰণে ৰাখিম, সকলোৱে সেই প্ৰশ্নটোৰ উত্তৰ কমেণ্টত জনাব নাপাহৰিব। চ' দেৰি নকৰি তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' প্ৰথমটো প্ৰশ্ন চাওক, এছিয়াজ লাৰ্জেষ্ট বাছ টাৰ্মিনেল ইজ ছিটুৱেটেড ইন হুইচ চিটি? এছিয়াৰ আটাইতকৈ ডাঙৰ বাছ টাৰ্মিনেল কোনখন চহৰত অৱস্থিত? বেইজিং, ইছলামাবাদ, মুম্বাই নে চেন্নাই? চ' ইয়াত এই যিটো শুদ্ধ এনচাৰ আছিল আগতে আপোনাৰ নাগপুৰ আছিলে, ঠিক আছে, নাগপুৰ। কিন্তু এতিয়া আপোনালোকে যদি চাই গুগলতো চাৰ্চ কৰি চেন্নাই দেখা পাব, অপশ্যন নম্বৰ 4 শুদ্ধ। আৰু এইটো 37 একাৰ্ছ বুলি দিয়া আছে, 37 একাৰ্ছ। লগতে ইয়াৰ যিটো এৰিয়াটো হৈছে আপোনাৰ 150,000 স্কুৱেৰ মিটাৰ, ঠিক আছে, স্কুৱেৰ মিটাৰ। কুৱেশ্যন নম্বৰ 2, দ্য জেইড ক্ৰপিং ছিজন ইজ বেষ্ট ছুইটেড ফৰ ডেচ ক্ৰপ। চ' জেইড শস্যৰ বতৰ ডেচ শস্যৰ বাবে সৰ্বোত্তম। এই প্ৰশ্নটো মই আপোনালোকক যেতিয়া লুচেণ্ট জিকে পঢ়াইছিলোঁ তাত এই কুৱেশ্যনটো আছিলে। এতিয়া কথাটো হ'ল, জেইড ক্ৰপিং কি হয়, জেইড ক্ৰপছ কোনবোৰ হয়? আমাৰ সাধাৰণতে দুটা ক্ৰপছ আছে, এটা আছে ৰবি, এটা আছে খৰিফ। আৰু এই ৰবিটো হৈছে আপোনাৰ উইণ্টাৰ ছিজনত হয়, আৰু ইফালে খৰিফটো হয় কিমানত, মনচুন ছিজনত। এতিয়া উইণ্টাৰ আৰু মনচুন হৈ গ'ল, এই মাজত যিখিনি সময় থাকি গ'ল, এই সময়খিনিত আপোনাৰ এই জেইড ক্ৰপিংটো আপোনাৰ কৰা হয়, মানে জেইড ক্ৰপছবোৰ কৰা হয়। এতিয়া আপোনালোকে যদি অপশ্যনত চায়, এই কটনটো হৈছে কেতিয়া, কটনটো আপোনাৰ খৰিফ ছিজনত হয়, ঠিক আছে। আৰু ইয়াৰ শুদ্ধ এনচাৰ হ'ব ৱাটাৰমেলন। ৱাটাৰমেলনটো আপোনাৰ জেইড ক্ৰপিঙত পৰে, যিটো ৰবিটো নহয়, খৰিফতো নহয়, মাজৰ সময়খিনি, ঠিক আছে। আৰু হুইটটো কি হয়, হুইটটো আপোনাৰ কিহত পৰে, ৰবিত পৰে। জুটটোতো আপোনাৰ কিহত পৰে, জুটটোতে মৰাপাত হয়, মৰাপাতটো আপোনাৰ একচুৱেলি খৰিফত পৰে, ঠিক আছে। আশা কৰোঁ আপোনালোকে বুজি পালে যে জেইড ক্ৰপিং কি হয়। মই অলৰেডি এইটো কুৱেশ্যন আগতেও পঢ়াই থৈছোঁ আপোনালোকক। কুৱেশ্যন নম্বৰ 3, জগ ৱাটাৰফল ইজ ৰিলেটেড টু? এই যিটো জগ ৱাটাৰফল, তো এইটো আপোনাৰ কাৰ লগত জড়িত হয়, গংগাৰ লগত হ'বনে, মহানদী, তাপ্তি নে চাৰাৱতী, কোনখন ৰিভাৰ, কোনখন নদীৰ লগত? তো জগ ৱাটাৰফলটো আপোনাৰ ইয়াত চাৰাৱতীটো শুদ্ধ এনচাৰ হ'ব, 4 নম্বৰ, চাৰাৱতী। আৰু চাৰাৱতী ক'ত আছে, আপোনাৰ কৰ্ণাটকত আছে, ঠিক আছে, কৰ্ণাটক। আৰু ইয়াৰ এই যিটো ডিষ্টেঞ্চ, এই ডিষ্টেঞ্চটো আপোনাৰ 253 মিটাৰ বুলি কৈছে, 253 মিটাৰ। যদি আমি ফিটত চাবলৈ যাওঁ, 830 ফুট, ঠিক আছে। কুৱেশ্যন নম্বৰ 4, হুইচ অফ দ্য ফলোয়িং ইজ মোষ্ট ইম্পৰ্টেণ্ট ৰ মেটেৰিয়েলছ ফৰ জেনেৰেশ্যন অফ পাৱাৰ ইন ইণ্ডিয়া? চ' ভাৰতত শক্তি উৎপাদনৰ বাবে তলৰ কোনটো কেঁচা বস্তু আটাইতকৈ গুৰুত্বপূৰ্ণ? মিনাৰেল অইল, নেচাৰেল গেছ, ইউৰেনিয়াম, কল? চ' আমাৰ পাৱাৰটো মেইনলি ক'ৰ পৰা জেনেৰেট কৰে, ইণ্ডিয়াত থাৰ্মেল, ঠিক আছে, থাৰ্মেল পাৱাৰ। এতিয়া কথাটো হ'ল, ইয়াত কি ইউজ হয়? চ' ইয়াত আপোনাৰ ইউজ হয় আটাইতকৈ বেছি কল। চ' ক'ৰবাত ক'ৰবাত আপোনালোকে 68% দেখা পাব পৰা ইউজ হয় গোটেইকেইটাৰ ভিতৰত, কলটো অকলে। তাৰপিছত ক'ৰবাত হয়তো 75%ও পাব পাৰে, আটাইতকৈ বেছি মানে আপোনালোকে জানি থওক কলটো হয়, কয়লা। কুৱেশ্যন নম্বৰ 5, হুইচ কাণ্ট্ৰি ইজ দ্য হায়েষ্ট প্ৰডিউচাৰ অফ ডায়মণ্ড? চ' হীৰা সৰ্বাধিক উৎপাদক কোনখন দেশ? চ' মনত ৰাখিব, যেতিয়া আপোনাৰ এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব হীৰাৰ লগত ৰিলেটেড, প্ৰথমখন হৈছে আপোনাৰ ৰাছিয়া। চ' ৰাছিয়া ইয়াত অকল এটাই আছে অপশ্যনত, চ' এয়া শুদ্ধ এনচাৰবোৰ ৰাছিয়া আৰু বটছৱানা। বটছৱানাখন এতিয়া আপোনালোকে নতুন ৰিপৰ্টৰ মতে ছেকেণ্ডত আছে, আৰু থাৰ্ডত আছে ৰিপাব্লিক অফ কংগো বুলি এখন আছে, ফ'ৰ্ডত আপোনাৰ অষ্ট্ৰেলিয়া, কানাডা এনেকৈ আছে। কুৱেশ্যন নম্বৰ 6, প্ৰেচিপিটেশ্যন ইন দ্য ফৰ্ম অফ মিক্সাৰ অফ ৰেইন এণ্ড স্ন' ইজ কল্ড? বৰষুণ আৰু বৰফৰ মিশ্ৰণৰ ৰূপত হোৱা বৰষুণক কি বুলি কোৱা হয়? চ' এই কুৱেশ্যনটো মই আপোনালোকৰ লগত ডিছকাছ কৰিছিলোঁ যেতিয়া লুচেণ্ট জিকেৰ মই সকলোখিনি একেলগে মিক্স এটা ছিৰিজ বনাইছিলোঁ। এতিয়া যিহেতু মই জিঅ'গ্ৰাফিৰ ছিৰিজ বনাইছোঁ, সকলো ধৰণৰ এতিয়া ইম্পৰ্টেণ্ট জিঅ'গ্ৰাফিৰ প্ৰশ্নবোৰ লৈ আহিছোঁ। চ' ইয়াত মনত ৰখক, প্ৰশ্নটো বৰষুণ আৰু বৰফ দুয়োটাই থাকিব লাগিব। চ' আমি স্ন'টোতো সকলোৱে জানো, স্ন'টো আপোনাৰ আইচ ক্ৰিষ্টেল থাকে, আৰু হেইলটো আপোনাৰ বৰফহে থাকে, ঠিক আছে, আৰু ড্ৰিজেলটোও নহয়। চ' অপশ্যন নম্বৰ 3টো শুদ্ধ হ'ব, শ্লিট, ঠিক আছে, অপশ্যন নম্বৰ 3। কুৱেশ্যন নম্বৰ 7, হুইচ চিটি ইজ দ্য হায়েষ্ট প্ৰডিউচাৰ অফ লেডাৰ ইন ইণ্ডিয়া? ভাৰতৰ সৰ্বাধিক চামৰাৰ উৎপাদনকাৰী কোনখন চহৰ? এই কুৱেশ্যনটো এতিয়া বহুতে কনফিউজ হ'ব আৰু বহুতে কি বুলি ক'ব, কাণপুৰ বুলি ক'ব, কাৰণ আমি কাণপুৰক লেডাৰ চিটি বুলি জানো। চ' এইটো আছিলে, কিন্তু এতিয়া যদি নতুন ৰিপৰ্টৰ মতে চাই, অপশ্যন নম্বৰ 4টোহে শুদ্ধ হ'ব, আগ্ৰা। আপোনালোকে ভালকৈ নতুন ৰিপৰ্টবিলাক চাওক, তেতিয়া গম পাব কাণপুৰটো আছিল আগতে, কিন্তু এতিয়া আপোনাৰ মেক্সিমাম
আগ্ৰাতহে হয়। কুৱেশ্যন নম্বৰ 8, দ্য নৰ্থাৰ্ণ পাৰ্ট অফ দ্য ৱেষ্ট কোষ্ট ইন ইণ্ডিয়া ইজ ন'ন এজ, ভাৰতৰ পশ্চিম উপকূলৰ উত্তৰ অংশক ডেছ বুলি জনা যায়। এইবোৰ অলৰেডি মই আপোনালোকৰ লগত ডিছকাছ কৰিছিলোঁ আগতে, যদি মনত আছে আপোনালোকৰ। চ' ইয়াত চাওক কি বুলি দিছে, এটা ভালকৈ প্ৰশ্নটো বুজক। ৱেষ্ট কোষ্ট, এইফালে হৈছে ইষ্ট মানে পূব, এইফালে হৈছে পশ্চিম, ঠিক আছে, মই এইফালে পশ্চিম। এতিয়া এই জেগাখিনি চাওক, এইফালে এইখিনি, এইফালে উত্তৰ, এইফালে পূব, এইফালে পশ্চিম। এতিয়া পশ্চিম আৰু উত্তৰ, উত্তৰ আমি কোনফালে জানো, উত্তৰটো সদায় ওপৰৰ ফালে থাকে মেপত। চ' উত্তৰৰ ওপৰত কোন আছে চাওক, পশ্চিমো হ'ব লাগিব, ওপৰতো থাকিব লাগিব। চ' এইটো হৈছে আপোনাৰ কংকান কোষ্ট। ইয়াত অপশ্যনত চাওক কোনটো আছে, অপশ্যন নম্বৰ 1, কংকান কোষ্ট। চ' এতিয়া নেক্সট বাকীকেইটাও আপোনালোকে চাই লওক কি কি আছে। চ' আপোনালোকক কেতিয়াবা ৱেষ্ট, এইটো ৱেষ্ট আপোনাৰ কেতিয়াবা কুৱেশ্যনত কি বুলি দিব পাৰে, ৱেষ্টৰ চাউথ, তেতিয়া হ'ব মালাবাৰ কোষ্ট, ঠিক আছে। আৰু এইফালে আছে আন্ধ্ৰা কোষ্ট আছে এইফালে, তাৰপিছত কৰমণ্ডল কোষ্ট আছে, এইটো ইষ্টৰ ফালে। চ' এই গোটেইখিনি আপোনালোকে ভালকৈ লিখি ল'ব। কুৱেশ্যন নম্বৰ 9, হোৱাট ইজ দ্য লাৰ্জেষ্ট ট্ৰিবিউটৰি অফ গংগা, গংগাৰ সৰ্ববৃহৎ উপনৈ কোনখন হয়। চ' ইয়াত বহুতে কনফিউজ হ'ব, ইয়াত সকলোৱে কি কৰিব পাৰে, যমুনা লিখি দিব পাৰে। চ' যমুনা এখন মনত ৰাখিব নহয়, শুদ্ধ এনচাৰ হৈছে অপশ্যন নম্বৰ 3, ঘাগৰা। কি কাৰণে, যেতিয়া লাৰ্জেষ্ট ট্ৰিবিউটৰি বুলি কয় তেতিয়া আপোনাক, আপুনি বুজিব লাগিব যে ইয়াত কিহৰ বিষয়ে সুধিছে, ৱাটাৰ ভলিউম কিমান আছে, ঠিক আছে, ৱাটাৰ ভলিউম, ৱাটাৰ ভলিউম। যদি ৱাটাৰ ভলিউম মানে লাৰ্জেষ্টৰ কথা সোধে তেতিয়া ঘাগৰা মনত আপোনালোকে এতিয়াই কনফিউজটো দূৰ কৰি লওক। যদি লংগেষ্ট সুধিলে হয়, লংগেষ্ট ট্ৰিবিউটৰি দীঘল কোনখন হয়, তেতিয়াহ'লে আপোনাৰ হ'ল হয় যমুনা। আৰু যমুনাখন লাৰ্জেষ্টৰ ফালৰ পৰা ছেকেণ্ড নম্বৰত আছে গংগাৰ, আৰু লংগেষ্টৰ ফালৰ পৰা এক নম্বৰত আছে। কুৱেশ্যন নম্বৰ 10, 3 ক্ৰপছ কণ্ট্ৰিবিউট মেক্সিমাম টু গ্ল'বেল ফুড গেইন প্ৰডাকশ্যন আৰ, বিশ্বৰ খাদ্যৰ লাভৰ উৎপাদনত তিনিটা শস্যই সৰ্বাধিক অৰিহণা যোগায়। চ' এইটো কোনটো হ'ব বাৰু? চ' প্ৰথমতে আমি জানক ভাত আৰু ৰাইচ, ভাত আৰু আপোনাৰ ঘেঁহু, এই দুটা আটাইতকৈ বেছি হয়। চ' এতিয়া অপশ্যনত আপোনালোকে চাওক, ঘেঁহু আৰু ভাত দুইটা অপশ্যনত ক'ত ক'ত আছে। অপশ্যন নম্বৰ 1ত আছে, তাৰপাছত 2 নম্বৰত আছে জানো, অকল ৰাইচ আছে, হুইটটো নাই। চ' এইটো কেঞ্চেল কৰক, ইয়াত অকল হুইট আছে, ৰাইচ নাই, এইটো কেঞ্চেল কৰক। চ' অপশ্যন নম্বৰ 1 আৰু 4 ভিতৰত হ'ব। এতিয়া এতিয়া বাৰ্লি বেছিকৈ হয়নে মেইজ, এইটো হৈছে আপোনাৰ মাকৈ, মাকৈ কথা কৈছে। চ' আমি জানো মাকৈটো আটাইতকৈ বেছি হয়। চ' শুদ্ধ এনচাৰ হ'ব আপোনাৰ অপশ্যন নম্বৰ 4। কুৱেশ্যন নম্বৰ 11, এ ৰিভাৰ হুইচ মেক্স এ বৰ্ডাৰ বিটুইন ইণ্ডিয়া এণ্ড নেপাল, ভাৰত আৰু নেপালৰ মাজত সীমা স্থাপন কৰা এখন নদী। চ' কোনখন হ'ব, তিষ্টা ৰিভাৰ, কোচি ৰিভাৰ, কালি ৰিভাৰ নে সুতলজ? চ' ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ অপশ্যন নম্বৰ 3, কালি ৰিভাৰ। কেতিয়াবা আপোনালোকে মহাকালী বুলিও থাকিব পাৰে, মহাকালী। চ' মহাকালী বা কালি, যিকোনো এটা অপশ্যন থাকিলে আপোনালোকে ক্লিক কৰি দিব। কুৱেশ্যন নম্বৰ 12, হুইচ অফ দ্য ফলোয়িং ইজ লিষ্ট লাইকলি টু বি এন এফেক্ট অফ গ্ল'বেল ৱাৰ্মিং, তলৰ কোনটো গোলকীয় উষ্ণতা বৃদ্ধিৰ প্ৰভাৱ হোৱাৰ সম্ভাৱনা কম? চ' এই কুৱেশ্যনটো মই আপোনালোকক অলৰেডি দিছিলোঁ। ইয়াত সুধিছে গ্ল'বেল ৱাৰ্মিং হ'লে কোনটো আটাইতকৈ কম হ'ব বুলি দিছে। ইনক্ৰিজ ফ্ৰিকুৱেঞ্চি অফ হাৰিকেনচ, এইটোতো হ'ব, ভালকৈ হ'ব, কাৰণ হাৰিকেনচ কম্পাংক বৃদ্ধি কৰা। তাৰপাছত দিছে কৃষিৰ ক্ষেত্ৰত উৰ্বৰ বদ্বীপ অঞ্চলৰ ক্ষতি, এইটো আপোনাৰ হ'ব। তাৰপাছত দিছে 3 নম্বৰটো, গছ গছনিত শালুক সংশ্লেষণৰ হাৰ হ্ৰাস পায়, এইটো হ'ব জানো, এইটো আপোনাৰ নহ'ব, কাৰণ এইটো হ'লেও কম মাত্ৰাত হ'ব, আৰু আমাক সেইটোৱে সুধিছিল কম মাত্ৰাত কোনটো প্ৰভাৱ পৰিব। চ' ইয়াৰ শুদ্ধ এনচাৰ আপোনাৰ অপশ্যন নম্বৰ 3, কাৰণ গছ গছনিটো আপোনাৰ খাদ্যটো বনাই থাকিব যিমানে যি নহওক। কুৱেশ্যন নম্বৰ 13, হুইচ প্লেচ ইজ ফেমাছ ফৰ প্ৰডাকশ্যন অফ চিমেণ্ট, চিমেণ্ট উৎপাদনৰ বাবে কোনখন ঠাই বিখ্যাত? ইয়াত দিছে ইন্দোৰ, কাটনি, চুৰাট নে ঔৰংগাবাদ। চ' চিমেণ্টৰ ক্ষেত্ৰত আপোনাৰ ফেমাছখন হৈছে কাটনি, অপশ্যন নম্বৰ 2। এতিয়া কথাটো হ'ল কাটনিখন কোনখন ষ্টেটত আছে, কাটনি আপোনাৰ আছে মধ্যপ্ৰদেশ। কুৱেশ্যন নম্বৰ 14, হুইচ অফ দ্য ফলোয়িং ৰিভাৰ ইজ নট ট্ৰিবিউটৰি অফ ব্ৰহ্মপুত্ৰ, তলৰ কোনখন নদী ব্ৰহ্মপুত্ৰৰ উপনৈ নহয় সুধিছে। চ' ব্ৰহ্মপুত্ৰৰ উপনৈ আপোনালোকে সকলোৱে জানে, কামেং, সোৱণশিৰি, দিহাং। এতিয়া সোৱণৰেখা কোনখন নহয়, চ' সোৱণৰেখাখন নহয়, অপশ্যন নম্বৰ 4 শুদ্ধ হ'ব, কাৰণ আৰু আপোনালোকে ব্ৰহ্মপুত্ৰ ট্ৰিবিউটৰি অকল চালেই নহ'ব, আপোনালোকে উত্তৰ পাৰে মানে নৰ্থ আৰু ইফালে ছাউথ, ছাউথৰ ফালে কোন কোন মানে দক্ষিণৰ ফালে কোন কোন ট্ৰিবিউটৰি আছে, উপনৈ আছে, বা নৰ্থৰ ফালে উত্তৰ ফালে কোন কোন উপনৈ আছে, এই দুইটা আপোনালোকে ভালকৈ চাব। ইয়াৰ ওপৰতে এক্সাম আহে, এক্সামত কুৱেশ্যন আহে যে নৰ্থৰ ট্ৰিবিউটৰি কোনখন বা ছাউথৰ ট্ৰিবিউটৰি কোনখন, এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ অহা দেখা যায়। কুৱেশ্যন নম্বৰ 15, চেনাব ৰিভাৰ অৰিজিনেটেড ফ্ৰম হুৱেৰ, চেনাব নদীৰ উৎপত্তি ক'ৰ পৰা হৈছে? ইয়াত দিছে আপোনাৰ বাৰালাচা পাছ, বানা হিল পাছ, মানা পাছ নে কেটু ৰেঞ্জেছ। চ' এইটো হৈছে আপোনাৰ বাৰালাচা পাছ, অপশ্যন নম্বৰ 1। এতিয়া কথাটো হ'ল বাৰালাচা পাছ ক'ত আছে আপোনালোকে, হিমাচল প্ৰদেশ, যিটো শুনিছে আপোনালোকে জাস্কাৰ ৰেঞ্জ বুলি এটা আছে, চ' সেই তাতে পৰে। কুৱেশ্যন নম্বৰ 16, টাকলামাকান ডিজাৰ্ট ইজ ছিটুৱেটেড ইন হুইচ চিটি, মানে হুইচ কাণ্ট্ৰি?
সো টাকলামাকান মরুভূমি কোনখন দেশত অবস্থিত মই ফটো এখন দি দিছোঁ আপোনালোকক আৰু ৱৰ্ডটো শুনিও আপোনালোকৰ মনত ৰাখিবৰ কাৰণে সুবিধা হ'ব টাকলা সো এইটো হৈছে আপোনাৰ চাইনাত ৱেষ্ট চাইনাৰ ফালে আছে ৱেষ্ট চাইনা কুৱেশ্যন নম্বৰ 17 মল্টেন ৰক বিলো দ্য চাৰ্ফেচ অফ দ্য আৰ্থ ইজ কল্ড পৃথিৱীৰ তলৰ গলিত শিলটো কি বুলি যোৱা হয় একদম তলিত পৃথিৱীৰ তলত একদম তলত আপোনাৰ কি থাকে মাগমা অপশ্যন নম্বৰ 4 কুৱেশ্যন নম্বৰ 18 ফুল হাৰ লেক বিলংছ টু সো ফুল হাৰ হ্ৰদ ক'ত আছে সুধিছে মহাৰাষ্ট্ৰ আছাম উত্তৰ প্ৰদেশ কৰ্ণাটক এটাতো খুব আপোনালোকে গম পালে আছামত নাই সো ফুল হাৰ লেক এখন ডিষ্ট্ৰিক্টত আছে কি ডিষ্ট্ৰিক্টখনৰ নাম মই আগতে দি দিছোঁ পিলিভিত ঠিক আছে পিলিভিত ডিষ্ট্ৰিক্ট পিলিভিত সো এইখন আছে আপোনাৰ উত্তৰ প্ৰদেশ কুৱেশ্যন নম্বৰ 19 গ্ৰেট বেৰিয়াৰ ৰিফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট কোৰেল ৰিফ ইজ লোকেটেড ইন সো এই যিটো আপোনাৰ গ্ৰেট বেৰিয়াৰ ৰিফ আছে ক'ত আছে সুধিছে আপোনাক মই মেপখনত আপোনালোকক দেখাই দিছোঁ ইয়াত চাওক এই যিখিনি দেখিছে এইখিনি হৈছে আপোনাৰ গ্ৰেট বেৰিয়াৰ ৰিফ আৰু ক'ত আছে এইখন অষ্ট্ৰেলিয়া অপশ্যন নম্বৰ 2 শুদ্ধ হ'ব অষ্ট্ৰেলিয়া কুৱেশ্যন নম্বৰ 20 দ্য মিনিমাম শ্বৰ্ট টাৰ্ম নেচাৰেল হাজাৰ্ড ইজ সো ন্যূনতম হ্ৰস্বম্যাদী প্ৰাকৃতিক বিপদ হ'ল সো কোনটো হ'ব আপোনাৰ ব্লিজাৰ্ড আৰ্থকুৱেক ভলকেনিক ইৰাপশ্যন নে বোল্ট অফ লাইটেনিং এই প্ৰশ্নটোৰ উত্তৰ আপোনালোকৰ কাৰণে ৰাখিছোঁ সকলোৱে এতিয়া কমেণ্টত জনাওক ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব আৰু ইয়াৰ শুদ্ধ এনচাৰটো মই নেক্সট ভিডিঅ'ত আপোনালোকক জনাই দিম সো আজি প্ৰশ্নখিনি যদি ভাল লাগিছিল তেতিয়াহ'লে এটা লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব